Hello students, this is Pranjal Sir, Director of Daswani classes. আজিৰ ক্লাছটোত আমি 2016 যিখন NEET পেপাৰ আছিলে 2016 NEETৰ যিখন ফেজ 2 পেপাৰ আছিলে এই ফেজ 2 পেপাৰখন আমি সলিউশন কৰিব গৈ বা সলিউশন চাব গৈ আছো পেপাৰখনৰ কোৱেশ্চনছ কি আছিলে কেনেকুৱা কোৱেশ্চন আহিছিল ন আহা আমি চাও আহা তুমি ফাৰ্স্ট কোৱেশ্চনটো চোৱা ফাৰ্স্ট কোৱেশ্চন তোমাৰ আছিলে কি প্লাংক কনস্ট্যান্ট h স্পীড অফ লাইট ইন ভ্যাকুয়াম c and Newton's gravitational constant g are three fundamental constants. Which of the following combination of these has the dimensions of length? ঠিক আছে তো ইয়াৰ এতিয়া কোনটো ডাইমেনশনস অফ লেংথ হ'ব ঠিক আছে সিমিলার কোৱেশ্চনস এটা আমাৰ 2021 তো আহিছিলে তো ঠিক আছে তো আমি প্ৰথমতে ডাইমেনশনস অফ প্লাংক কনস্ট্যান্ট আমি জানো ডাইমেনশনস আমি স্পীড অফ লাইট আমি পাইছো ডাইমেনশন অফ গ্ৰেভিটেশনাল কনস্ট্যান্ট আমি পাইছো ঠিক আছে তেনেহলে গুটেই কেইটা যদি আমি ভেৰিয়েশন কৰিব যাও আমাক লাগে কি আমাক কম্বিনেশন which of the following dimension of length লাগে তো আমি এতিয়া এই গুটেই কেইটা আমি চাব লাগিব যে কোনটো কেনেকৈ কৰিলে আমাৰ লেংথটো কেনসেল আউট হৈ যায় তো সেইখিনি চেক কৰি তুমি যদি ইয়াত চোৱাচোন ইয়াত তুমি চোৱা যে আমি এই কেইটা কি কৰিলো প্ৰথমে h আৰু g মাল্টিপ্লাই কৰিলো ডিভাইডেড বাই আমি তাত l উলিয়াবলৈ যাওঁতে কিউব কৰিব লাগিব আৰু বাই স্কয়াৰ ৰুট ল'ব লাগিব সেইখিনি কৰিলে আমাৰ l ওলাই যায় তো তেনেহলে আমাৰ আনসাৰ কোনটো হৈ আছে আনসাৰ অপচন 1 হৈ আছে ঠিক আছে তাৰ পিছত আমি নেক্সট গৈ আছো নেক্সট কোৱেশ্চন তুমি চোৱা নেক্সট কোৱেশ্চনটো কি আছে তোমাৰ টু কাৰ্স p and q start from a point at the same time in a straight line and their positions are represented by expression দি দিছে at the expression of p at the time t and expression of q displacement or expression of q দিছে at the time t দুইটাই দি দিছে at what time do the cars have the same velocity এই কথাটো কি হৈ আছে displacement of the car যদি আমি চাবলৈ যাও দি দিছে তাহলে velocity টো উলিয়ালো ডিফাৰেন্সিয়েট কৰি পেলাই similarly displacement of car q তাৰপৰ আমি velocity উলিয়ালো তাৰো এক্সপ্ৰেশন উলিয়ালো ঠিক আছে তো বাই কোৱেশ্চন কৈছে have the same velocity তেনেহলে দুইখন কাৰ যদি same velocity হয় vp = vq হ'ব হেতু হলে আমি ইয়াৰ পৰা এটো আমি পাম চোৱাচোন দুইটা ইকুৱেশন ইকুৱেল কৰি পেলাই তাৰ পৰা আমি টিৰ এক্সপ্ৰেশনটো আমি উলিয়াই ললো ঠিক আছে বুজি পালো ডাউট নাই আছে কি কোন লেকে তাৰ পিছত গৈ আছো 3 নম্বৰ কোৱেশ্চনস থাৰ্ড কোৱেশ্চন তোমাক কি দিছে তুমি চোৱা যে in the given figure a equal to আমাক দি দিছে and the total acceleration of a particle moving in clockwise direction in a circle of radius r equal to 2.5 meter at a given instant of time the speed of the particle is speed of the particle বিচাৰিছে speed of the particle উলিয়াবলৈ যাওঁতে যদি আমি চাবলৈ যাওঁ বাই কোৱেশ্চন আমাৰ acceleration দি দিছে radius of the circular path আমাক দি দিছে তেনেহলে centripetal force যদি আমাক এক্সপ্ৰেশন লাগে তো ইয়াৰ কাৰণে তুমি চোৱা এটো তোমাৰ acceleration আছিলে ইয়াক acceleration or tangential and longitudinal centripetal acceleration and centrifugal acceleration যদি উলিয়াও তো centripetal acceleration আমাৰ কিমান হ'বগে a cos 30 হ'ব ঠিক আছে তো a cos 30 হলে তো আমি centripetal acceleration ইনে v square t by r পাও এবারে যদি ভ্যালু বহালে আমাৰ এটো এক্সপ্ৰেশন আহি যাবগে কিহৰ স্পীড অফ দা পাৰ্টিকল আমাৰ সেই ইনষ্টেন্টত আহি যাব ঠিক আছে তাৰ পিছত আমি গৈ আছো 4th নম্বৰ কোৱেশ্চনটো 4th নম্বৰ কোৱেশ্চন যদি আমি চাবলৈ যাওঁ এ ৰিজিড বল of mass m strikes a rigid wall at 60 degree and gets reflected without loss of speed as shown in the figure the value of impulse imparted by the wall on the ball will be তো ইম্পালসৰ ভ্যালু লাগে আমাক তাৰ কাৰণে তুমি চোৱা কোৱেশ্চনটো তুমি যদি চাবলৈ যোৱা তুমি ইয়াত চোৱা বলটো আহিল ইয়াত ষ্ট্ৰাইক কৰি পেলে বলটো ইফালে মুভ কৰিলে ঠিক আছে বলটো মুভ কৰিলে তো ইয়াত তুমি যদি চোৱা 60 ডিগ্ৰী আছে ইফালে তোমাৰ 60 ডিগ্ৰী হ'ব ইয়াত ঠিক আছে তো ইয়াত এনেকৈ আহোতে এনেকৈ বলটো আহোতে যদি আমি চাওঁ চেঞ্জ ইন মোমেন্টাম যদি চাবলৈ যাওঁ মোমেন্টাম বিফোৰ কলিজন আমি যদি চাবলৈ যাওঁ mv cos theta তো mv cos 60 আমি পাই আছো and momentum after collision যদি আমি চাওঁ mv cos theta পাই আছো দুইটা এক্সপ্ৰেশন পালো তো ইয়াৰ পৰা impulse imported by the wall তো ইয়াত যদি চাওঁ mv/2 minus mv/2 তেনেহলে ইয়াৰ পৰা আমি কি পামগে mv আমাৰ এক্সপ্ৰেশন ওলাই যাব
যাব ধুনীয়াকৈ বুজি পাইছোঁ তাৰ পিছৰ কুৱেশ্যনটো তুমি চোৱা তোমাক দিছে a bullet of mass কিমান দিছে চোৱাচোন 10 গ্ৰাম moving horizontally with a velocity of 400 meter per second strikes a wood block of mass 2 kg which is suspended by light inextensible string of length 5 meter. As a result, the center of gravity of the block found to raise a vertical distance 10 centimeter. The speed of the bullet after it emerges out horizontally from the block will be ঠিক আছে from the speed of the bullet after it emerges out horizontally কৰিছে আমাক তেনেহ'লে কুৱেশ্যনটো তুমি এতিয়া পঢ়িলা না ইয়াতে চোৱা applying conservation of linear momentum for the collision between block and bullet ঠিক আছে তো এইটো সদায় কনষ্টেণ্ট থাকিব তো m1 u1 plus m2 u2 ফৰ্মুলা ইউজ কৰিলোঁ ইউজ কৰি পেলাই আমি কি উলিয়ালোঁ v1 v2 এটা এক্সপ্ৰেশ্যন উলিয়াই ল'লোঁ আৰু যেতিয়া বলটো ৰাইজেছ হাইট অফ 10 চেণ্টিমিটাৰ হ'ব তেতিয়া v2 ইকুৱেল হ'ব টুৱাইছ gs ফৰ্মুলা তাৰ পৰা আমি v2 পালোঁ তেনেহ'লে সেইটো যদি আমি ভেলুটো বহাই দিওঁ বহালে আমি কিমান পামগৈ 120 মিটাৰ পাৰ ছেকেণ্ড আমাৰ ওলাবগৈ ঠিক আছে তাত নাই কণলৈকে তাৰ পিছৰ কুৱেশ্যনটো তুমি চোৱা two identical balls A and B having velocities 0.5 meter per second and minus 0.3 meter per second respectively collide elastically in one dimension. The velocity B and A after the collision respectively will be since the collision is elastic no energy is lost in the collision okay since the balls are identical the velocity are exchange then after the collision কিমান হ'বগে VB equal to 0.5 meter per second and VA equal to minus 0.3 meter per second ঠিক আছে বুজি পাইছো এইটো তাৰ পিছৰ কোৱেশ্যনটো চোৱা a particle moves from a point minus 2ik plus 5jk to 4jk plus 3kk when a force of 4ik plus 3jk is applied how much work has been done by the force তেতিয়া আমি এতিয়া যদি চাবলৈ যাওঁ work done by constant force যদি চাওঁ f dot r কিন্তু r equal to position vector আছে ঠিক আছে position vector আছে তো r2 minus r1 তাৰ পৰা position vector ওলাই গ'ল তেনেহ'লে force vector equal to f w work done equal to f dot r মানে 5 জুল আনসাৰ ওলাব হৈছে বুজি পাইছো এইটো তাৰপিছত চোৱা 8 নম্বৰ কুৱেশ্যনটো চোৱা 8 নম্বৰ কুৱেশ্যন তুমি চোৱা যে তোমাক দিছে two rotating bodies A and B of masses m and twice m with moment of inertia I and IB য'ত IB ডাঙৰ বুলি কৈছে I সৰু বুলি কৈছে have equal kinetic energy of rotations let LA and LB be their angular momentum respectively then ইয়াৰ কথাটো কি হৈ আছে the mass of the two bodies m and twice m বুলি ক'লে moment of inertia of two bodies I and IB বুলি ক'লে তেলে relation between rotational kinetic energy and angular momentum formula আমাৰ কিমান L square by twice I হৈ আছে তেলে kinetic energies are equal যদি kinetic energies are equal হয় then LA square by twice I equal to LB square by twice IB তাৰ পৰা আমি চোৱা LA by LB whole square গ'লে কিমান পাই যাম I by IB হৈছে বুজি পাম এইটো ডাউট নাথাকিব চাগে তাৰপিছত গৈ আছোঁ যেহেতু আমাক IB greater than IA কৈছে তেনেহ'লে আমি ইয়াৰ পৰা কি পাম LB momentum angular momentum B বেছি হ'ব কাটকে 8কে ঠিক আছে তেনেকৈ বুজিছোঁ তাৰপিছত আমি গৈ আছোঁ নেক্সট কুৱেশ্যনটো চোৱা এতিয়া a solid sphere of mass m and r is rotating about its diameter a solid cylinder of same mass and same radius is also rotating about its geometrical axis with an angular speed twice that of the sphere. The ratio of their kinetic energies of rotation will be. So here moment of inertia of solid sphere about diameter is যদি চাবলৈ যাওঁ 2/5 mr square. Then moment of inertia of solid cylinder about geometrical axis যদি চাবলৈ যাওঁ half mr square হৈ আছে তেনেহ'লে angular velocity of cylinder যদি আমি চাওঁ চিলিণ্ডাৰটোৰ লগত যদি আমি তোমাৰ rotating compare কৰোঁ তো omega c ক'লে কিমান হ'বগে তোমাৰ স্ফিয়াৰ লগত যদি কম্পেয়াৰ কৰোঁ স্ফিয়াৰ আৰু সলিড মানে স্ফিয়াৰটোৰ লগত যদি আমি চিলিণ্ডাৰটো কম্পেয়াৰ কৰোঁ তো
solid cylinder আৰু ইফালে solid sphere তো এইটো কিমান পাই আছোঁ আমি solid sphere cylinder লগত যদি solid sphere কম্পেয়াৰ কৰোঁ omega c ইকুৱেল টু টুৱাইচ omega অফ solid sphere তেনেহ'লে rotational kinetic energy আমাৰ এইটো ফৰ্ম হয় তেনেহ'লে rotational kinetic energy যদি আমি চাওঁ I omega জেগাত আমি omegaৰ এক্সপ্ৰেশ্যন ইয়াৰ পৰা পুট কৰিলোঁ 2 টাইমছ হৈ আছে তো 2 টাইমছ হোৱা মানে কিমান হ'বগৈ গৈ পেলাই আমি এই 1/5 আমি পামগৈ আনচাৰ ঠিক আছে তাৰপিছত গৈ আছোঁ 10 নম্বৰ কুৱেশ্যনছ তুমি চোৱা a light of rod of length L has two masses m1 and m2 attached to each 2n. The moment of inertia of the system about an axis perpendicular to the rod and passing through the center of mass is. So let C be the center of mass যদি consider কৰোঁ তেনেহ'লে distance from m1 from C equal r1 equal to পাম and distance from m2 from C equal to m1l by m1 plus m2 পাম তেনেহ'লে moment of inertia যদি আমি উলিয়াবলৈ যাওঁ moment of inertia উলিয়াব গ'লে m1 r1 square plus m2 r2 square যদি হয় তাহলে m1 equal to r1 ৰ ভেলু বহালোঁ m2 into r2 ভেলু বহালে আমাৰ এক্সপ্ৰেশ্যন ওলাবগৈ এইটো ঠিক আছে বুজি পাম এইটো ডাউট নাই তাৰপিছত আমি গৈ আছোঁ মানে তোমাক দিছে গ্ৰাফ দিছে তো গ্ৰাফ দি পেলাই সুধিছে starting from the center of the earth having radius r the variation of g is shown in the figure এতিয়া কথাটো কি হৈ আছে তোমাৰ চেণ্টাৰৰ পৰা যিমানে আৰৰ পিনে যাব তোমাৰ আৰৰ পিনে যাব আৰটো কমি গৈ থাকিব আকৌ চেণ্টাৰৰ পৰা যিমানে তললৈ যাব আৰটো বাঢ়ি গৈ থাকিব তো সেইটো কাৰণে তোমাৰ এতিয়া কি হ'বগৈ চোৱা তুমি যদি চোৱা এতিয়া চোৱা ইয়াত চোৱা তুমি তোমাৰ কি হৈ আছে আৰ্থ ইজ এজিউম টু বি চলিড স্পেয়াৰ তেনেহ'লে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি gm বাই r কিউব r আৰু ইফালে এক্সিলাৰেশ্যন আউটছাইড যদি হয় gm বাই r স্কোৱাৰ আৰু এক্সিলাৰেশ্যন অন দ্য ছাৰ্ফেচ যদি হয় এইটো হয় তো এজ এ হ'ল আমি স্ফেয়াৰৰ কাৰণে যে কৰিছিলোঁ স্ফেয়াৰৰ কাৰণে আমি যেনেকৈ কৰোঁ ইলেক্ট্ৰিক ফিল্ডৰ এক্সপ্ৰেশ্যন উলিয়াইছিলোঁ নহয় তো এই ফিল্ডৰ লগত এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটিৰ একে হয় তেনেহ'লে ফ্ৰম দ্য চেণ্টাৰ টু ছাৰ্ফেচ হ'লে জি প্ৰপ'ৰ্চনেল টু r আৰু ছাৰ্ফেচ টু ইনফিনিটি হ'লে 1/r স্কোৱাৰ নহ'লে প্ৰথম চেণ্টাৰ টু ছাৰ্ফেচৰ কাৰণে ডাইৰেক্টলি প্ৰপ'ৰ্চনেল হ'ব বাঢ়ি যাব একদম পূৰা ষ্ট্ৰেট লাইন পাছিং থ্ৰু অৰিজিন আৰু তাৰপিছত সি কমি যাব তেনেহ'লে আমাৰ ইয়াত যদি আমি চাবলৈ যাওঁ কোনটো হ'বগৈ তোমাৰ চোৱাচোন তোমাৰ গ্ৰাফটো এই 2 নম্বৰৰ যিটো আছে সেইটো তোমাৰ গ্ৰাফটো হ'বগৈ আমাৰ ঠিক আছে আনচাৰ আমাৰ কিমান হ'বগৈ 2 নম্বৰ হ'বগৈ তাৰপিছৰ কুৱেশ্যনটো চোৱা তুমি চোৱা এতিয়া দেখিবা যে satellite of mass m orbiting the radius of capital R at a height h from its surface. The total energy of the satellite in terms of g naught, the value of acceleration due to gravity at the earth's surface is. So the total energy of the satellite যদি চাবলৈ যাওঁ ফৰ্মুলা সদায় -gm/2r হয় তো r জেগাত আমাৰ r plus h হ'ব কাৰণ টোটেল ৰেডিয়াছ r এণ্ড হাইট h আছে তেনেহ'লে r plus h হ'ব য'ত m এটা কি হৈছে মাছ অফ দ্য আৰ্থ হৈ আছে তাহলে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি যদি চাওঁ r ছাৰ্ফেচত gm বাই r স্কোৱাৰ তো gm বাই g নট r স্কোৱাৰ তাৰ পৰা আমাৰ gmৰ যদি ভেলু সেইটো ভেলু যদি বহাই দিওঁগৈ gmৰ জেগাত তেতিয়া আমাৰ m g নট r স্কোৱাৰ বাই 12 r প্লাছ h হৈছে এইটো আমাৰ কি হৈ আছে এক্সপ্ৰেশ্যন ওলাবগৈ হ'বনে ডাউট নাই চাগে তাৰপিছত আমি নেক্সট 13 নম্বৰত গৈ আছোঁ 13 নম্বৰত যাওঁতে তোমাৰ এই ৰেক্টেংগুলাৰ ফিল্ম of liquid is extended from 4 cm into 2 cm to 5 cm into 4 cm. If the work done is 3 × 10⁻⁴ joule, the value of the surface tension of the liquid is. তো এতিয়া যদি চাবলৈ যোৱা inertial area of the film কিমান হ'বগৈ চোৱাচোন inertial area of the film যদি চোৱা 4 × 2 8 cm স্কোৱাৰ তাৰপিছত ফাইনেল area of the film যদি চাবলৈ যোৱা 5 × 4 20 cm স্কোৱাৰ তাহলে work done in increasing the area of the film যদি চাওঁ w equal to 3 × 10⁻⁴ joule আৰু work তেনেহ'লে আমি যদি work done ইয়াত উলিয়াওঁ w equal to t into 2 into del a তো ইয়াৰ পৰা আমি চালে t equal আমি কিমান পামগৈ 0.125 আমাৰ ওলাবগৈ হ'বনে ঠিক আছে work done ফৰ্মুলা কি আছিলে সাৰফেস টেনশন ইনটু মানে সাৰফেস টেনশন ইনটু এৰিয়া হয় তো যেটো লিকুইড ফিল্ম বুলি কৈছে দেন সারফেস টেনশন ডাবল হ'ব ঠিক আছে তাৰপিছত নেক্সট কোৱেশ্যনটো যোৱা three liquids of densities ρ1 ρ2 and ρ3 having same value of surface tension
T rise to same height in 3 identical capillaries. The angle of contract θ1, θ2 and θ3 will be. তো এতিয়া চোৱাচোন surface tension of the liquid যদি চাওঁ by capillary rise method H equal to twice the cos theta by rho g হৈ আছে. For a given liquid H proportional to কি হ'ব cos theta by rho. যদি সেইটো হয় তেনেহ'লে তিনিটা লিকুইডৰ কাৰণে যেহেতু as the liquid rises to same height তেনেহ'লে তোমাৰ কি হ'বগৈ চোৱাচোন হাইট যদি ইকুৱেলি হয় cos theta 1 by rho 1 তেনেহ'লে যেহেতু rho 1 greater than rho 2 greater than rho 3 কৈছে তেনেহ'লে ইয়াৰ মিনিংটো কি হ'ব rho 3 যদি চবতকৈ ডাঙৰ হয় তেনেহ'লে cos ওপৰত cos theta ভেলুটোতকৈ কম হ'ব গতিকে সেইকাৰণে cos theta 1ৰ চবতকৈ ভেলু বেছি তাতকৈ cos theta 2ৰ ভেলু বেছি তাতকৈ কম cos theta 3ৰ ভেলু ঠিক আছে ডাউট আছে এইকণলৈকে তাৰপিছত গৈ আছোঁ 15 নম্বৰ কুৱেশ্যনছ 15 number question to Swa. The two identical bodies are made of a material for which the heat capacity increases with temperature. One of these is at 100 degrees Celsius while the other one is at 0 degrees Celsius. If the two bodies are brought into contact, then assuming no heat loss, the final common temperature is so it is the heat capacity increases with temperature ঠিক আছে so the heat capacity of the body at 100 degrees Celsius has more specific heat than at 0 degrees Celsius. Then when two objects are placed in thermal contact common temperature should be greater than 50 degrees Celsius ঠিক আছে বুজি পাইছো একলৈকে তাৰ পিছত গৈ আছো a body cools from a temperature of 3T to 2T in 10 minutes. The room temperature is T. Assume that Newton's law of cooling is applicable. The temperature of the body at the end of next 10 minutes will be. So এতিয়া চোৱা Newton's law of cooling মতে চাবলৈ যাওঁ dt by dt equal to minus b t minus t naught তো তাৰ পৰা যদি আমি change in temperature চাওঁ 3t minus twice t by 10 equal to minus b ইয়াৰ পৰা 3t plus twice t by 2 minus t ইয়াৰ পৰা আমাৰ এইটো এক্সপ্ৰেশ্যন ওলাব তো এতিয়া এই এক্সপ্ৰেশ্যন মতে আমি চাবলৈ গ'লে তোমাৰ এইখিনিত আমি চোৱাচোন কিমান পাই আছোগে dt বা চোৱা b t minus t naught আমি পালোঁ তাৰ পৰা আমাৰ এইখিনি কৰি পেলাই আমি লাষ্টত গৈ এক্সপ্ৰেশ্যনটো পাম এতিয়া তুমি চোৱা আমাক ৰেচিঅ' উলিয়াব দিছে 2 এক্সপানশ্যনৰ কাৰণে ৰেচিঅ' উলিয়ালোঁ তাৰপিছত আমি এইখিনি পৰা এইখিনি পালোঁ তো লাষ্টত গৈ পেলাই ইয়াৰ পৰা আমাৰ এক্সটো কেলকুলেশ্যন কৰিব লাগিব হৈছেনে দেন প্ৰথমে এই ষ্টেপটো কৰি ল'বা এই ষ্টেপটো কৰিবা t by 10 equal to এইটো পাবা ঠিক আছে তো সেইটো ফাৰ্ষ্ট কেছটোৰ কাৰণে তাৰপিছত যেতিয়া ই গৈ পেলাই টুৱাইচ টি হ'বগৈ টুৱাইচ টি হোৱা প্ৰথমটো 3t কাৰণে না প্ৰথমটো কৰিলা তাৰপিছত ছেকেণ্ডটো এক্সপ্ৰেশ্যন এইটো ওলাব লাষ্টত দুইটা ৰেচিঅ' ল'বা ৰেচিঅ' ল'লে তোমাৰ লাষ্টত গৈ পেলাই 3 by 2 অফ টেম্পাৰেচাৰ ওলাবগৈ তাৰপিছত নেক্সট গৈ আছোঁ তোমাৰ চোৱা 1 mole of an ideal monatomic gas undergoes a process described by equation b to the power 3 equal to constant আছে হা তো এটা তোমাক কি কৈছে the heat capacity of the gas during this process is তো এটা thermodynamic process যদি চাবলৈ যোৱা p to the power 3 equal to constant by for gamma monatomic gas is কিমান 5 by 3 হয় তাহলে heat capacity যদি উলিয়াবলৈ যোৱা p to the power x equal to k যদি ধৰি লোৱা তেনেহ'লে c equal to প্ৰথম r by gamma minus 1 plus r by 1 minus x কনচিডাৰ কৰি ল'লোঁ এইমতে গামাৰ ভেলু বহালোঁ ইটো এক্সপ্ৰেশ্যন গামাৰ ভেলু বহালোঁ x equal to 3 বহালোঁ 3 বহোৱাৰ মানে তোমাৰ যদি তুমি চোৱা তো ইয়াৰ পৰা তুমি গৈ পেলাই c ভেলু কিমান পাবাগে r পাবাগে হৈছে তাৰ লগা নাই তাৰপিছত তুমি চোৱা 18 নম্বৰ কুৱেশ্যনটো চোৱা 18 নম্বৰ কুৱেশ্যন চোৱা তো তাত তুমি দেখিছা the temperature inside a refrigerator is T2 degree Celsius and room temperature at T1 degree Celsius. The amount of heat delivered to the room for each joule of electric energy consumed ideally will be. তো এটা কথাটো কি হৈ আছে coefficient of performance of refrigerator T2 by T1 minus T2 equal to সেইমতে ভেলু বহাই দিলোঁ ভেলু বহালোঁ বহোৱাৰ পিছত বিটা equal to heat absorbed by work done তো Q2 by W equal to Q1 minus Q2 by 1 equal to Q2 তাহলে heat delivered to the room Q1 equal to Q2 plus W Q2 W ভেলু বহালোঁ বহাওঁতে আমি গৈ পামগৈ এইটো এক্সপ্ৰেশ্যন হৈছে ডাউট নাই তাৰপিছত গৈ আছোঁ 19 নম্বৰ কুৱেশ্যনটো 19 নম্বৰ কুৱেশ্যনটো চোৱা এতিয়া
A given sample of an ideal gas occupies a volume V at a pressure P and absolute temperature T. The mass of each molecule of the gas is m. Which of the following gives the density of the gas? Yes, so ideal gas equation or PV equal to nRT for n mole of a gas. Then ideal gas equation is PV equal to nkt for n moles of the gas. তারপরে সিহঁতৰ n by k যদি মই চাওঁ p by kt পালোঁ. Then density of the gas যদি চাওঁ total mass total volume total mass এটা particular যদি m হয় nটা যদি particles আছে তেনেহ'লে n into m by volume b এইখিনি কৰিলে আমাৰ pm by kt পাই যাম. ধুনীয়াকৈ পাম এইকণলৈকে. তাৰপিছত চোৱা 20 নম্বৰ কুৱেশ্যনটো চোৱা. 20 নম্বৰ কুৱেশ্যন যদি চাবলৈ যোৱা 20 নম্বৰ কুৱেশ্যনটো তুমি চোৱা তুমি কি পাই আছা এই বডি দেখিছা মাছ m is attached to the lower end of a spring whose upper end is fixed. The spring has negligible mass. When the mass m is slightly pulled down and released, it oscillates with a time period of 3 seconds. When the mass m is increased by 1 kg, the time period of oscillations becomes 5 seconds. The value of m in kg is value of m in kg is বুলি দিয়াৰ পিছত তুমি চোৱা এতিয়া যদি তুমি চাবলৈ যোৱা time period of oscillation of spring t equal to twice root over m by k হৈ আছে. তাহলে প্ৰথম টাইম পিৰিয়ড 3 হৈছিলে তেতিয়া এক্সপ্ৰেশ্যন পালোঁ সেইটো. সেকেন্ড এক্সপ্ৰেশ্যনত গৈ পেলাই 5 পালোঁ 5 equal to twice by 2 এক্সপ্ৰেশ্যন পালোঁ. হৈছে দুইটা যদি ৰেচিঅ' উলিয়াবলৈ যাওঁ ৰেচিঅ' উলিয়ালে আমি m equal কিমান পামগৈ n by 9 by 16. ঠিক আছে ডাউট নাই কোনলৈকে. তাৰপিছত চোৱা the second overtone of an open organ pipe has the same frequency as the first overtone of a closed pipe L meter long. The length of the open pipe will be length of the open pipe will be so ধৰি লৈছোঁ length of the open pipe is L naught. Then the frequency of second overtone of open pipe 3v by twice L naught and frequency of first overtone of closed pipe equal to fc equal to 3v by 4L. হৈছে তেনেহ'লে f naught equal to fc equal to 3v by twice L যদি আমি পাওঁ twice L যদি আমি পাওঁ তো equal to 3v by 4L হৈ আছে হ'ব. তেনেহ'লে আমাৰ দুটাই ইকুৱেল কৰিলোঁ তাৰপৰা L naught equal কিমান পামগৈ twice L হ'ব. ডাউট নাই কোনলৈকে. তাৰপিছত এতিয়া চোৱা নেক্সট এক্সপ্ৰেশ্যনটো চোৱা 3 sound wave of equal amplitude have frequencies n-1 n and n+1. They superimpose to give beats. The number of beats produced per second will be. তো এটা কথাটো হৈছে the 3 sound wave y1 equal to পাইছোঁ y2 equal to পাইছোঁ y3 equal পাইছোঁ. The resultant displacement equal y equal to y1 plus y2 plus y3 হৈ আছে. ঠিক আছে তেনেহ'লে যদি আমি চাওঁ y1 plus y2 plus y3 হৈ আছে তেনেহ'লে যদি আমি চাওঁ y equal to যদি আমি এক্সপ্ৰেশ্যন উলিয়াওঁ a sin দেন তোমাৰ twice by nt তেনেকৈ ভেলুখিনি বঢ়োৱাৰ পিছত তুমি চোৱা ইয়াৰ পৰা a কমন ল'লোঁ a sin twice by nt এইখিনি ক্যালকুলেশ্যন কৰি পেলাই cos টাৰ্মটো কমন ল'লোঁ cos টাৰ্মটো twice by nt twice by t. তো ইয়াৰ পৰা আমি গৈ পেলাই লাষ্টত আমাৰ এই এক্সপ্ৰেশ্যনটো আহিব আৰু ইয়াৰ পৰা লাষ্টত y equal to এইখিনি পামগৈ. ঠিক আছে এইখিনি ষ্টেপ জাম্প কৰা হৈ আছে তো ষ্টেপকেইটা কৰি চাবা ট্ৰিগোনোমেট্ৰিক এক্সপ্ৰেশ্যনকেইটা কৰি চাবা কৰিলে ওলাই যাব. তাৰপিছত গৈ আছোঁ 23 নম্বৰ কুৱেশ্যন চাই আছোঁ. 23 নম্বৰত তুমি চোৱা an electric dipole is placed at an angle of 30 degree with electric field intensity 210.5 Newton per coulomb. It experiences a torque equal to 4 nanometer. The charge on the dipole if the dipole length is 2 centimeter is তেনেহ'লে intensity of electric field আমি পাইছোঁ E equal to পাইছোঁ তাৰ torque equal to আমি tau into p cross e তেনে p sin theta তাৰপৰা p এক্সপ্ৰেশ্যন পালোঁ হৈছে ইলেক্ট্ৰিক ডাইপল মোমেণ্ট q into twice L মতে ভেলু বহালোঁ twice mc হৈছে ডাউট নাই কোনলৈকে. তাৰপিছত গৈ আছোঁ নেক্সট এক্সপ্ৰেশ্যন গৈ আছোঁ a parallel plate capacitor দিছে এৰিয়া দি দিছে capacitor C is filled with 4 dielectric material দিছে have dielectric constant k1 k2 k3 and k4 as shown in the figure তোমাক দি দিছে as shown in the figure.
if a single dielectric material is used to have the same capacitance C in this capacitor, okay, then its dielectric constant K is given by. তো এতিয়া তুমি চোৱা কুৱেশ্যনটো যে তোমাক কি কৈছে, dielectric constant K is given by যদি single dielectric constant is to be used, ঠিক আছে। তো এতিয়া কথাটো হ'ল কি, তুমি চাই ইফালে চোৱা যে এইটো ফিগাৰো দি দিছে K1 K2 K3 তিনিটা আছে আৰু ইফালে K4 দিছে আৰু ইফালে ডিষ্টেঞ্চ তোমাৰ D/2 ইফালে D/2 হৈছে, এৰিয়া A/3 A/3 A/3। তো এটা কেপাচিটেন্স অফ দ্য পেৰেলাল প্লেট কেপাচিটৰ K এপচাইলন A/D হয়। C1 এক্সপ্ৰেশ্যন, C2 এক্সপ্ৰেশ্যন, C3 এক্সপ্ৰেশ্যন, C4 এক্সপ্ৰেশ্যন। তো C4 এক্সপ্ৰেশ্যন আমি কনচিডাৰ কৰি ল'লোঁ। তো এতিয়া প্ৰথম তিনিটাটো পেৰেলালত আছে ন, K1 C1 C2 C3 পেৰেলালত আছে। পেৰেলালত থাকোঁতে তোমাৰ CP ইকুৱেল পেৰেলালত আছে, তেনেহ'লে CP ইন চিৰিজ উইথ C4 এই গোটেইকেইটা যদি চাবলৈ যিকেইটাৰ লগত এই K4টো কিহত আছে, পেৰেলালত আছে ন। যদি পেৰেলালত আছে তেনেহ'লে 1/C ইকুৱেল টু 1/CP প্লাছ 1/C4, সেইখিনি 1/C1 প্লাছ C2 প্লাছ C3 হ'ল, তেনে 1/C4 এইখিনি কৰিলোঁ, গৈ পেলাই আমি এইটো এক্সপ্ৰেশ্যন আমাৰ ওলাব হৈছে। তাৰপিছৰ কুৱেশ্যনটোত যাওঁ, 25 নম্বৰ কুৱেশ্যনটোত যাওঁ। 25 নম্বৰ কুৱেশ্যনটোত তুমি চোৱা দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ VA মাইনাছ VB বিটুইন দ্য পইণ্টছ A and B ইজ গিভেন বাই। তো এতিয়া চোৱা তুমি ইয়াত ফিগাৰত দি দিছে এইফালে VA ইফালে VB, 2 ওহম আছে, 3 ভল্ট আছে, 1 ওহম আছে, 2 এম্পিয়াৰ কাৰেণ্ট ফ্ল' হৈছে। তেনেহ'লে এপ্লাই KVL যদি আমি এপ্লাই কৰোঁ, KVL এপ্লাই কৰিলে কাৰেণ্ট ফ্ল'জ ফৰ দ্য ভল্টেজ VIR ইজ টেকেন এজ নিগেটিভ ন, পজিটিভৰ পৰা নিগেটিভলৈ কাৰেণ্ট গৈছে, গতিকে ভল্টেজটো নিগেটিভত ল'ম। নিগেটিভত ল'লে এইফালে VA এইফালে 2 × 2, ঠিক আছে, ইফালে নিগেটিভত আহিব 3 ভল্ট, ইফালে আকৌ 1 × 2, ঠিক আছে, লাষ্টত গৈ পেলাই মাইনাছত VB হ'বগৈ, হ'ল। তো ইয়াৰ পৰা আমি VA মাইনাছ VB গ'লে কিমান পালোঁগৈ, 9 ভল্ট পালোঁ। 9 ভল্ট আমি পালোঁ, 9 ভল্ট আমাৰ আনচাৰ হৈছে। তাৰপিছত মই 26 নম্বৰ কুৱেশ্যনটোত গৈছোঁ। তাত কি দিছে, এই ফিলামেণ্ট বাল্ব দি দিছে 500 watt and 100 ভল্ট দিছে, is to be used in a 230 volt main supply. When a resistance R is connected in series, it works perfectly and the bulb consumes 500 watt. The value of R is, the value of R যদি চাবলৈ যাওঁ এইফালে চোৱা, as the bulb is consuming rated power, then তোমাৰ resistance of the filament দি দিছে V²/P, তেনেহ'লে rated current for the bulb, ঠিক আছে, P/V, তারপর 5 এম্পিয়ার পালো। তাহলে কারেন্ট ইন দ্য সার্কিট I ইকুয়াল V/R টোটাল, তো V/R প্লাস R, তারপর আর কিমান পালোগে 26 ওহম পালোগে হৈছে। তাৰপিছত গৈছোঁ 27 নম্বৰ কুৱেশ্যনত গৈ আছোঁ। তাত চোৱা তুমি কি কৈ আছে, এ লং ৱায়াৰ কেৰিং এ ষ্টেডি কাৰেণ্ট ইজ বেণ্ড ইনটু এ চাৰ্কুলাৰ লুপ অফ ওৱান টাৰ্ণ, okay. The magnetic field at the center of the loop is B. It is then bent into a circular coil of n turns. The magnetic field at the center of this coil of n turns will be. So the কথাটো কি হৈ আছে, magnetic field at the center of the circular loop of mu naught Ni by twice R পাইছোঁ. Since both the loops are made with same wire, twice pi R equal to n, twice pi R1, R equal to nR1 পাইছোঁ, হ'ল। তো magnetic field at the center of the first loop আমি যদি চাওঁ mu naught I by twice R, তাহলে magnetic field at the center of the second loop B1 equal to mu naught, আমি B1ৰ কাৰণে ল'লোঁ। তেনেহ'লে এইখিনিতো কৰোঁতে আমি ইয়াত চোৱা, এইখিনিৰ কাৰণে যদি আমি চাওঁ, দেন চালে তুমি গৈ পেলাই লাষ্টত কিমান পাবাগৈ, n স্কোৱাৰ B আমি পামগৈ হৈছে। তাৰপিছত তুমি চোৱা নেক্সট 28 নম্বৰ কুৱেশ্যনটো চোৱা। 28 নম্বৰ কুৱেশ্যন যদি চাবলৈ যোৱা, এই বাৰ মেগনেট ইজ হাং বাই থিন কটন থ্ৰেড in uniform horizontal magnetic field and is in equilibrium state. The energy required to rotate it by 60 degree watt দিছে, 60 degree is W দিছে. Now the torque required to keep the magnet in this new position is. তাহলে কথাটো কি হৈছে, work done or energy required to rotate a magnet in uniform magnetic field. তো MB cos θ minus cos θ 2, তাহলে MB cos θ minus cos 0 minus cos 60, তাহলে MB 1 minus 1 half, then MB by 2 পালো। The torque acting on the bar magnet equal MB sin θ equal MB sin 60 equal √3/2 MB। তারপর torque হলে কিমান পালো, tau equal √3 MB by 2, √3 ওয়াট হৈছে। ডাউট নাই চাগে এইকণলৈকে। তাৰপিছত গৈ আছোঁ মই 29 নম্বৰ কুৱেশ্যনটো চোৱা।
তাত তোমাক দি থৈছে an electron is moving in a circular path under the influence of a transverse magnetic field of 3.5 × 10⁻² Tesla. If the value of E by M equal to D দিছে then the frequency of the revolution সুধিছে, then time period of the revolution যদি চাবলৈ যাওঁ twice pi r by v হৈছে, তেনেহ'লে frequency of the revolution চাবলৈ যাওঁ 1/t কৰি দিলে হ'ল, ওলাই যাব 1 GHz. তাৰ পিছৰ কুৱেশ্যনটো চোৱা 30 নম্বৰ কুৱেশ্যনো দিছে, which of the following combination should be selected for better tuning of an LCR circuit used for communication. ঠিক আছে, তো এতিয়া তুমি কথা এটা হ'ল যে বেটাৰ টিউনিঙৰ কাৰণে সদায় কোৱালিটি ফেক্টৰ 1/r/LC হয়। ঠিক আছে, কোৱালিটি ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে। তো এতিয়া কথাটো হ'ল যে ইয়াত যিকেইটা ভেলু দিছে এই ভেলুকেইটাৰ কাৰণে তুমি কোৱালিটি ভেলু উলিওৱা। ঠিক আছে, আৰু যোনটোৰে ভেলু বেছি হ'ব সেইটোৱে কোৱালিটি ভাল হ'ব, মানে বেটাৰ টিউনিং কোৱালিটি হ'বগৈ। হৈছে, তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা 31 নম্বৰ কুৱেশ্যনটো চোৱা তুমি। 31 নম্বৰ কুৱেশ্যন তোমাক কি দিলে, a uniform magnetic field is restricted in a region of radius smaller. The magnetic field changes with time at a rate dB/dt. Loop 1 of radius r capital R greater than smaller encloses the region R, and another loop of radius capital R is outside the region of magnetic field as shown in the figure. Then the EMF generated is, the EMF লাগে তাৰ কাৰণে তুমি EMF এইটো চোৱা, তোমাৰ লুপ 1 দিছে তো লুপ 2 দিছে, তো লুপ 1ৰ কাৰণে তুমি যদি EMF উলিয়াব যোৱা -dφ/dt, ফাই জেগাত তুমি বি ডট এপুট কৰিলা, দেন এই বাহিৰলৈ উলিয়ালে dB/dt পালা -πr² dB/dt. দেন EMF ইন দ্য লুপ 2 পালা, E2 = -dφ/dt, দেন -ddt of VA 0 পালা। ঠিক আছে, গতিকে আনচাৰ মানে এইটো পালোঁ আনচাৰ। হৈছে, তো এতিয়া 32 নম্বৰ কুৱেশ্যনটো চোৱা। 32 নম্বৰ কুৱেশ্যনটো তুমি চোৱা, এতিয়া তোমাক কি দিছে 32 নম্বৰ কুৱেশ্যনটো দিছে যে দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ এক্ৰছ দ্য ৰেজিষ্টেঞ্চ, capacitance and inductance are 80 volt, 40 volt and 100 volt দি দিছে respectively in LCR circuit. The power factor of this circuit is, power factor লাগে, দেন ভল্টেজ সাপ্লাই যদি চাবলৈ যোৱা এইটো হৈ আছে, তাৰ পৰা আমি এইখিনি পুট কৰিলে আমি এইটো আনচাৰ পালোঁ 100 ভল্ট। হৈছে, দেন তোমাক কি লাগে, পাৱাৰ ফেক্টৰ লাগে। পাৱাৰ ফেক্টৰৰ কাৰণে কি cos phi = r/z। ঠিক আছে, তো আই যদি মাল্টিপ্লাই কৰিলোঁ VR/V পালোঁ, VRৰ ভেলু দি দিয়া আছে না, VRৰ ভেলু দি দিছে, আৰু জেডৰ ভেলু আমি ওপৰত ভি উলিয়াই লৈছোঁ, তাৰ পৰা আমি জেডৰ ভেলু পাই যাম। হৈছে, তো তাৰ পৰা আমি কিমান পামগৈ 0.8 পামগৈ। তাৰ পিছৰ কুৱেশ্যনটো চোৱা, পিছৰ কুৱেশ্যনটো কি দিছে যে a 100 ohm resistance and a capacitor of 100 ohm reactance are connected in series across a 220 volt source. When the capacitor is 50% charged, the peak value of the displacement current is. তেনেহ'লে এটা ডিছপ্লেচমেণ্ট কাৰেণ্টৰ পিক ভেলু উলিয়াবলৈ যাওঁতে তুমি চোৱা কি কিউ = কেপিটেল কিউ 1 - e⁻t / RC হয়। ঠিক আছে, তাৰ পৰা আমি কিউ জেগাত আমাক যিহেতু কি ক'লেগে 50% বুলি ক'লেগে চাৰ্জ, তেনেহ'লে কিউ জেগাত q/2 ভেলু বহালোঁ, এইখিনি কেলকুলেশ্যন কৰি আমাৰ t = RC/ln পালোঁ। তো এতিয়া চাৰ্জিং কাৰেণ্ট যদি আমাক লাগে এইটো এক্সপ্ৰেশ্যন, ইয়াৰ পৰা আমি এইখিনি কেলকুলেট কৰিলোঁ, কৰি পেলাই আমি এইটো এটা এক্সপ্ৰেশ্যন পালোঁ। তো এতিয়া পিক ভেলু অফ কাৰেণ্ট I = V/R, তাৰ পৰা 220/100 2.2 এম্পিয়াৰ আমি পামগৈ কাৰেণ্ট। হৈছে, ডাউট নাই চাগে। তাৰপিছত নেক্সট কুৱেশ্যনটো দিছে টু আইডেণ্টিকেল গ্লাছেছ equiconvex lenses of focal length small f each are kept in contact. The space between two lenses is filled with water. The focal length of the combination is, the focal length লাগে আমাৰ কম্বিনেশ্যনটো। তো এতিয়া কথাটো কি হ'ল চোৱা, এতিয়া তুমি কুৱেশ্যনত চোৱা তুমি 1/f = এইটো ফৰ্মুলা, ইয়াত ভেলু পুট কৰিলা, বাই কুৱেশ্যন মতে ভেলু পুট কৰি তুমি এটা এক্সপ্ৰেশ্যন পালা। আকৌ তেনেকৈ F1 কৰিলা, তাতো তুমি ভেলু পুট কৰিলা, কৰি তুমি এইটো এক্সপ্ৰেশ্যন পালা। হৈছে, তাহলে ইফেক্টিভ ফকেল লেংথ অফ দ্য লেন্সেছ। ঠিক আছে, তো এতিয়া তেনেকৈ তুমি যদি কৰিব যোৱা তিনিখন লেন্সৰ কাৰণে তুমি চোৱা হ'ল F1ৰ কাৰণে 1/f1, F2ৰ কাৰণে এইটো, F3ৰ কাৰণে তুমি পালা, পুট কৰিলা তুমি F = গৈ পেলাই 3f/4 পাবাগৈ। বুজি পাবা চাগে এইখনলৈকে, ডাউট লগা নাই চাগে ন, কৰি গ'লে হ'ল। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে 35 নম্বৰ কুৱেশ্যনটো চোৱা, আমাক কি দিছে an air bubble in glass slab with refractive index 1.5 is 5 cm deep when viewed from one surface and 3 cm deep when viewed from the opposite surface.
the thickness of the slab is তো ইয়াত তোমাৰ দি দিছে 5 cm the 3 cm ঠিক আছে t minus x cm কনসিডাৰ কৰি ললো তে t বিত আমি থিকনেস কনসিডাৰ কৰিলো না তেনেহলে apparent depth of the first side equal to d by mu 5 into x by 1.5 আমি এটো পালো then apparent depth of the opposite side আমি সোয়া তো d equal to d by mu তো ইয়াত তোমাৰ 12 cm ঠিক আছে 12 cm আমি পাই যাম বুজি পাইছো এটো ডাউট লগা নাই তাৰপিছত নেক্সট সোয়া an interface pattern is obtained with two coherent light sources of intensity ratio n. In the interface pattern, the ratio Imax minus Imin by Imax plus Imin will be. So, এতিয়া চোৱা তুমি intensity of two ratio আমাক I1 by I2 equal n হৈ আছে তো maximum intensity কাৰণে আমি I1 plus I2 whole square মতে ভ্যালু বহালো minimum intensity কাৰণে আমি root over I1 minus root over I2 whole square তো বহালো তেনেহলে Imax by Imin equal to আমাৰ এক্সপ্ৰেছন আহি যাব 2 root over n by n plus 1 হৈছে 2 root over n by n plus 1 আমি এটা এক্সপ্ৰেছন পালোগে তাৰপিছত নেক্সট 37 নম্বৰ কোৱেশ্চন 37 নম্বৰ কোৱেশ্চনত তুমি চোৱা যে a person can see clearly objects only when they lie between 50 cm and 400 cm from his eyes. In order to increase the maximum distance of distinct vision to infinity, the type and power of the correcting lens the person has to use. So এতিয়া তুমি so object distance যদি 400 cm হয় equal to 4 meter and large distance মানে image distance of v equal to infinity হৈ আছে the lens formula যদি পুট কৰা lens formula পুট কৰিলে f equal to -4 cm পাম যদি focal length যদি নেগেটিভত আছে তেনেহলে lens কি হ'ব লাগিব কনকেভ হ'ব লাগিব আৰু পাৱাৰ কি হ'ব লাগিব 0.25 diopter তেনেহলে কনকেভ আৰু 0.25 মাইনাসত হলে আনসাৰটো হ'ব ঠিক আছে 37 নম্বৰ কোৱেশ্চন বুজি পাবা তাৰ পিছত গৈ আছো মই 38 নম্বৰ কোৱেশ্চনটো তাত তুমি চোৱা তাত তোমাৰ এটো ডিফ্ৰেকশনৰ ওপৰত কোৱেশ্চন দি দিলে a linear aperture whose width is 0.02 cm is placed immediately in front of lens of focal length 60 cm. The aperture is illuminated normally by parallel beam of wavelength 5 to 10 minus 5 cm. The distance of the first dark band of diffraction pattern from the center of the screen is guess what so yeah tomar aperture is placed immediately in front of convex lens it can be taken as front upper diffraction তুমি ইয়াত চোৱাচোন ইয়াত চোৱা দেন লাইন সিধা গৈ পেলাই এটো যাবলৈ কিন্তু ডিফ্ৰেকশন হৈ পেলাই ইফালে গল তেনেহলে এই sin থিটা ইকুৱেল ল্যামডা এটো ফাৰ্স্ট ডাৰ্ক ব্যান্ডৰ কাৰণে হয় তেনেহলে তাৰ পৰা আমি ওলাবগে আমাৰ y ইকুৱেল টু 0.15 cm ঠিক আছে বুজি পাইছো তাৰ পিছত গৈ আছো 39 নম্বৰ কোৱেশ্চন 39 নম্বৰ কোৱেশ্চনত তুমি চোৱা ইলেক্ট্ৰন অফ মাস m with de Broglie wavelength lambda falls on the tangent in X-ray tube. The cutoff wavelength lambda naught of the emitted X-ray is the de Broglie wavelength of electron যদি চাও h by p কলে h by p জায়গাত ভ্যালু পুট করলে lambda square equal to v ওলাবগে এটো এক্সপ্ৰেছন the cutoff wavelength যদি উলিয়াব যাও lambda naught equal ac by ev হেমতে ভ্যালু বহালে এটো ওলাব আমাৰ ক্যালকুলেশন কৰিলে হল h কাটা যাব ঠিক আছে এটা h থাকি যাব তলত ওপৰলে মানে ই লগত সিস ই ক্যান্সেল যাব m ওপৰত যাবগে ওলাই যাব তো নেক্সট সোয়া 14 নম্বৰ কোৱেশ্চনটো সোয়া photon is with energy 5 electron volt are incident on a cathode C in a photoelectric cell the maximum energy of emitted photoelectrons is 2 electron volt when photon of energy 6 electron volt are incident on C no photoelectrons will reach the anode A if the stopping potential A related to C is তো এটা আইনস্টাইন photoelectric equation যদি আমি চাও তো তুমি সোয়া E equal to 5 plus EV not equal to 5 plus 5 plus 2 হেমতে আমাৰ work function 3 electron volt হল তাহলে when photons of energy 6 electron volt falls on the metal energy of the released electrons 6 minus 3 equal 3 electron volt so to stop the electrons of energy 3 electron volt we need apply potential difference কিমান হ'বগে -3 electron volt হ'ব লাগিব anode পিনে কিমান এপ্লাই কৰিব লাগিব কাৰণ ৰিলেটিভ টু anode খুদিছে না 3 যদি হয় তো anode পিনে আমি কি কৰি stopping potential মানে কিমান দিলে 0 হ'ব না গতিকে -3 ভোল্ট এপ্লাই কৰিলে 0 হৈ যাব তাৰ পিছত চোৱা পিছৰ কোৱেশ্চন কি দিছে an electron দিছে
in hydrogen atom jumps from third orbit to second orbit. It emits a photons of wavelength lambda. When it jumps from fourth orbit to third orbit, the corresponding wavelength of the photon will be. Wavelength of light emitted by hydrogen atom during electron transition. So 1 by lambda equal to pi aso. Then electron transition from third to second orbit. That is third orbit or 9 4 bohil. Electron transition from fourth to third or karone korilu. Etu tenehole taking the ratio of two expression দুইটা ratio ললে আমাৰ ওলাই যাব হৈছে তাৰ পিছত 42 নম্বৰ কোৱেশ্চনটো চোৱা 42 নম্বৰ কোৱেশ্চন তোমাক কি দিছে হাফ লাইফ দিছে না হাফ লাইফ অফ এ ৰেডিঅ'এক্টিভ সাবস্টেন্স 30 মিনিট দিছে the time taken by 40% decay and 85% decay at the same radioactive substance is তো এটা চোৱা time taken x% to decay x equal to ইমান দি দিছে then 40 put কৰিলো হেমনে ক্যালকুলেশন কৰি 0.6 পালো 85 যদি পুট কৰো 85% ডিকে হল না থাকিলে কিমান 85% থাকিল তেতিয়া আমাৰ এটো এক্সপ্ৰেশন আহিল দুইটা এক্সপ্ৰেশনৰ যদি মই ৰেশিও লৈ লওঁ ৰেশিও ললে আমাৰ টাইমৰ ডিফাৰেন্স কিমান আহিবগে টাইমৰ ডিফাৰেন্স তো তোমাৰ 60 আহিব তাৰ পৰা তোমাৰ হেতু উলিয়াব দিছে ঠিক আছে তাৰ পিছত তোমাক সি কমন এমিটাৰ কমন ট্ৰানজিস্টৰ এম্প্লিফায়াৰ কৈছে হা The audio signal voltage across the collector resistance is 2 kilo ohm is 4 volt. If the current amplification factor of the transistor is 100 and base resistance is 1 kilo ohm, then the input signal voltage is. So the transistor is in common emitter mode, input equal to base by output equal to collector. Because input of base output of collector থাকিব কাৰণ common emitter হৈ আছে না emitter common থাকিব তাৰপিছত current amplification factor তোমাৰ 100 ক'লে then resistance of the transistor amplifier RC by RB2 whole voltage gain বুলি ক'লে VC by VB তাৰপৰ voltage gain of the amplifier VC by VB পালো তাৰপৰ আমি 20 মিলিভোল্ট আমি আনসাৰ ওলাই যাবগে আমাৰ ঠিক আছে তাৰ পিছত তুমি সোৱা নেক্সট কোৱেশ্চনটো লোৱা তোমাক দিছে কি the given circuit has two identical ideal diodes connected as shown in the figure হৈছে the current flowing through the resistor R1 will be তো তোমাক এতিয়া ইয়াৰ মাজেৰে কিমান কাৰেন্ট যাব খুদিছে তাৰ কাৰণে তুমি সোৱা the diode is ideal তো they offer zero resistance or forward bias ঠিক আছে তো zero resistance forward bias তাৰ পৰা D1 কি আছে reverse bias আছে আৰু D2 forward bias আছে তো effective resistance সোৱাচোন effective resistance R1 plus R3 4 ohm the current equal to V by R1 plus R3 হ'বগে তেনেহলে 2.5 ampere কাৰেন্ট পামগে হৈছে তো 45 নম্বৰ কোৱেশ্চন তুমি সোৱা তোমাক দিছে কি what is the output y in the following circuit ঠিক আছে when all three inputs are first 0 and then 1 তো তোমাক এটা প্ৰথম গুটেকেটা 0 0 বহোৱা 0 0 বহালে ইয়াত 0 0 বহালে 0 পাবা আজিপালে 0 এফালে 0 0 0 মিলি গলে 1 হ'বগে ঠিক আছে আৰু ইয়াত যদি সব 1 বহোৱা ইয়াত 1 ইয়াতো 1 আহিব তাৰপিছত এফালে 1 গলে ইয়াত 0 হ'বগে তো 1 0 আনসাৰ হৈছে তো গতিকে আমি এতিয়া আজি পেপাৰখনৰ সলিউশনখিনি এটা চালো তো গোটেই পেপাৰখন এনালাইসিস কৰি আমি এটাই পালো যে তোমাৰ 2016 অৰ ফেজ 1 ফেজ 2 ঠিক আছে তাত দুখন পেপাৰ আছে তাৰপিছত 17 18 19 20 21 22 তাত 8খন পেপাৰ এতিয়ালৈকে নিট মানে টোটাল 7 ইয়াৰ্স হৈছে আৰু কম হোৱা 16 অৰ পৰা কিন্তু এটা ধৰিলো নিট 8খন পেপাৰ আমি সলভ কৰিলো 8খন পেপাৰত আমি চেপ্টাৰ ওয়াইজ কোৱেশ্চনস আহিছে কোৱেশ্চনস বিলাক আমি এনালাইসিস কৰিছো ঠিক আছে তো প্ৰবলেমটো এটো নহয় যে আমি কোৱেশ্চনস বুজি নাপাও বা সলিউশন কৰিব নোৱাৰো প্ৰবলেমটো হৈছে যে কি 3 ঘণ্টা 3 আৱাৰ্ছত ফিজিক্স কেমিষ্ট্ৰি বায়োলজি গতে কোৱেশ্চনস খিনি কৰিব পৰাটো ডাঙৰ ক্যাপাসিটি মানে তো এই ক্যাপাসিটি বিল্ড আপ কৰিবলৈ হলে যিমান পৰা পেপাৰ সলভ কৰা যিমান পৰা তাৰ নেটৰ পেপাৰ সলভ কৰা আৰু যিমান সলভ কৰিবা তুমি সিমানে তোমাৰ এই প্ৰেক্টিসটো হ'ব আৰু তুমি তোমাৰ যেটো লক্ষ্য বা উদ্দেশ্য হেতু তুমি আৰু একো আগুৱাই যাবা গতিকে আজি মই ভিডিওটো ইয়াতে শেষ কৰিছো আশা কৰো তোমালোকে ভালদৰে পঢ়ি থাকা নগাঁৱত পঢ়ি অসমত ভাৰতৰ ভিতৰত নিজক তাতে প্ৰতিষ্ঠা কৰিব পাৰা তাৰে কামনাৰে আজি মই ইয়াতে ৰাখিছো থ্যাংক ইউ